বিৰোধী ঐক্যমঞ্চৰ তৰফৰ পৰা গৌৰৱ গগৈ ডাঙৰীয়াক যোৰহাটত দিয়াৰ কাৰণে আমি সকলো সন্তুষ্ট। কিন্তু আমি আশা কৰিছিলোঁ যে বিৰোধী ঐক্যমঞ্চৰ তৰফৰ পৰা অন্তত পক্ষে ডিব্ৰুগড়ত যেনেকৈ লুৰীণ গগৈ প্ৰাৰ্থিত্ব নিশ্চিত কৰা হৈছে, তেনেকৈ বৰপেটাত CPIM দলৰ প্ৰাৰ্থিত্ব নিশ্চিত কৰিবৰ কাৰণে আমি আহ্বান জনাই আহিছিলোঁ। কিন্তু কংগ্ৰেছ দলে কালি বৰপেটা লোকসভা সমষ্টিৰ কাৰণে এজন প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে। এইটো দুখজনক, এইটো আমি বেজাৰ পাইছোঁ, কিন্তু এই সময় আমাৰ সংঘাত কৰাৰ সময় নহয়। সেইকাৰণে মই অনুৰোধ জনাইছোঁ যে যদি এতিয়া দুজন প্ৰাৰ্থী হয়, এজন কংগ্ৰেছৰ এজন প্ৰাৰ্থী আৰু আনজন CPIMৰ প্ৰাৰ্থী, মই অনুৰোধ জনাইছোঁ যদি CPIMৰ প্ৰাৰ্থীজনৰ ইম্পৰ্টেঞ্চ সেই বৰপেটা লোকসভা সমষ্টিত যথেষ্ট বেছি যেন আমি অনুভৱ কৰোঁ, কংগ্ৰেছ দলক মই আকৌ আহ্বান জনাম, যদিহে মনোৰঞ্জন তালুকদাৰ বৰপেটা লোকসভা সমষ্টিৰ CPIMৰ কেণ্ডিডেটজনৰ যদি প্ৰভাৱটো বেছি থাকে, ভোটত জিকাৰ বেছি সম্ভাৱনা থাকে, তেতিয়া যেন কংগ্ৰেছে বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থিত্বৰ কথাটো পুনৰ বিবেচনা কৰে আৰু এটা যাতে কৌশলী অৱস্থান গ্ৰহণ কৰে, মই তাৰ কাৰণে আবেদন জনাম। কংগ্ৰেছ দলে আচলতে বৰপেটা লোকসভা সমষ্টিটো CPIM দলক এৰি দিয়াটো উচিত আছিল বুলি মই ভাবোঁ। দ্বিতীয়টো হ'ল যে আম আদমি পাৰ্টি আৰু তৃণমূল কংগ্ৰেছৰ লগতো কথা পাতি আৰু কাৰ্বি আংলঙৰ আমাৰ পাবত্য যিটো ৰাজনৈতিক দল আছে জন ইন্টি কাথাৰ JI কাথাৰ নেতৃত্বাধীন সেই দলটোকো এটা এটা চিট বা এখন এখন আসন এৰি দিয়াটো উচিত আছিল বুলি মই ভাবোঁ। এতিয়ালৈকে হৈ নুঠিল, কিন্তু মই আশা কৰিম যে এই প্ৰক্ৰিয়াৰ মাজেদি, আমাৰ ভোটলৈ গৈ থকাৰ প্ৰক্ৰিয়াৰ মাজেদি, যি দলৰ কেণ্ডিডেট যিটো ঠাইত আটাইতকৈ শক্তিশালীৰূপে বিবেচিত হয়, আমি বিৰোধী ঐক্যমঞ্চ যাতে সময়ত সিদ্ধান্ত গ্ৰহণ কৰি আমি সেইজন প্ৰাৰ্থীৰ সপক্ষে আৰু BJP দলৰ বিপক্ষে যেন আমি গোটেই ভোটখিনি একত্ৰিত কৰিবৰ কাৰণে সকলোৱে কাম কৰোঁ। এইটো সময়ৰ আহ্বান। এইবাৰ BJPক পৰাজিত কৰাটো ঐতিহাসিক দায়িত্ব। BJP যদি এইবাৰ জিকে, তেতিয়াহ'লে ভাৰতবৰ্ষৰ সংবিধানখন আৰু এই ৰূপত নাথাকিব। BJP যদি জিকে, তেতিয়াহ'লে ভাৰতবৰ্ষ গণতান্ত্ৰিক দেশ হৈ আৰু নাথাকিব। BJP যদি জিকে, তেতিয়াহ'লে কোনো মানুহৰ বাক স্বাধীনতা বুলি আৰু বস্তুটো নাথাকিব। BJP যদি জিকে, তেতিয়াহ'লে আমাৰ দেশৰ সম্পদ সকলো কৰ্পৰেট শক্তিবিলাকক, পুঁজিপতিবিলাকক বিক্ৰী কৰি দি শেষ কৰি দিব। আৰু BJP যদি থাকে, তেতিয়াহ'লে প্ৰত্যেক দিনাই আমাৰ বস্তুৰ দাম বৃদ্ধি হৈ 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 কৈ ভাৰতৰ মানুহক একদম সৰ্বশান্ত কৰি পেলাব। গতিকে BJPক পৰাভূত কৰাটো অত্যন্ত গুৰুত্বপূৰ্ণ কাম। শেষত এটাই কথা কওঁ, যিসকলে কাৰ বিৰোধিতা কৰে, কা আন্দোলনত কিন্তু অংশগ্ৰহণ কৰিব পৰা নাই, কাৰ বিৰোধিতা কৰে, প্ৰত্যেকজন কাক বিৰোধী ফুটাৰে BJPৰ বিৰুদ্ধে ভোট প্ৰদান কৰক। প্ৰত্যেকজন কা বিৰোধী ভোটাৰে, যিসকলে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট 2019ক বিৰোধিতা কৰে, নাগৰিকত্ব সংশোধনী আইনক যিসকলে বিৰোধিতা কৰে, যিসকলে অসমলৈ বিদেশী নহাটো বিচাৰে, যিহেতু BJPয়ে অসমলৈ বিদেশী আনি সংস্থাপিত কৰিব খুজিছে, গতিকে মই প্ৰত্যেকজন কা বিৰোধী ভোটাৰক এইবাৰ লোকসভা নিৰ্বাচনত BJPৰ বিৰুদ্ধে ভোটদান কৰি আমাৰ ইণ্ডিয়া মৰ্চা অথবা বিৰোধী ঐক্যমঞ্চক জয়ী কৰাবৰ কাৰণে মই বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ।